কৃষ্ণৰ পুনৰ ৰাসক্ৰীড়া। ৰাসক্ৰীড়াৰ লগে লগে কৃষ্ণই গোপীসকলক ঐকান্তিক ভক্তি সম্পৰ্কেও জ্ঞান প্ৰদান কৰিলে। যিজনে কোনো স্বাৰ্থৰ কথা নাভাবি কেৱল অন্তৰৰ ভক্তি বা প্ৰেম নিবেদন কৰে সেইজনহে প্ৰকৃত ভক্ত। যিজনে ভজৈ নচাই উপকাৰ সুহৃদ সেহি ধৰ্ম সিজে তাৰ। গোপীসকলৰ এটি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰত কৃষ্ণই কৈছে যে চাৰি প্ৰকাৰৰ ব্যক্তিয়ে ভক্তি বা ভজনা নকৰে। সেয়া হ'ল যি ব্ৰহ্মজ্ঞানী, যিসকলৰ দৃষ্টিত সংসাৰ মিছা, যিজন পূৰ্ণ কাম ভোগত যাৰ ইচ্ছা নাই, যিজন গুৰুদ্ৰোহী একো নামানে, যিজন মহামূৰ্খ অৰ্থাৎ একো নাজানে, এই চাৰি প্ৰকাৰৰ মানুহে ভক্তি নকৰে। কৃষ্ণ এই চাৰি প্ৰকাৰ মানুহৰ ভিতৰত নহয়, তেওঁৰ বাবে ভকতসকল সুহৃদ তেওঁৰ প্ৰাণস্বৰূপ। ধন হেৰালে যেনেকৈ বিভ্ৰল হৈ সেই ধন মানুহে পাবলৈ বিচাৰে, তেনেকৈ ভক্তয়ো ঈশ্বৰক তেনেকৈ পাবলৈ বিচাৰিব লাগে। অকল নিষ্কাম ভক্তিৰেহে ঈশ্বৰক লাভ কৰিব পাৰি, তেতিয়া ভক্তই নিজে ঈশ্বৰৰ সাৰূপ্য লাভ কৰিব পাৰে। ভাৰতৰ যি আধ্যাত্মিক সাধনা, সেই পদ্ধতিত জীৱনৰ প্ৰতি নেতিবাচক মনোভাৱ অধিক আছিল, যেনে এই জগত মিছা, অকল ব্ৰহ্মহে সত্য, জগত যদি মিছা এই সম্পৰ্কবিলাকো মিছা, সেয়ে সংসাৰ ত্যাগ কৰি সন্যাসী হোৱাৰ প্ৰৱণতা অধিক আছিল, ভোগ কৰাটো অনুচিত আদি ধাৰণাৰ স্থান প্ৰবল আছিল। ঈশ্বৰ লাভ কৰিবলৈ হ'লে সংসাৰ ত্যাগ কৰি অৰণ্যলৈ সন্যাসী হৈ যাব লাগিব, এই ধৰণৰ মনোভাৱ আছিল। উৎসৱৰ স্থান গৌণ আছিল। ভগৱান কৃষ্ণৰ পৰা ভাৰতীয় আধ্যাত্মিক পৰম্পৰাত উৎসৱ মুখৰতাই স্থান লাভ কৰিলে, যিটো সাংসাৰিক জীৱনৰ বাবে অতি প্ৰয়োজন। যোগী হোৱাৰ বাবে সংসাৰ ত্যাগ কৰাটো দূৰৰে কথা। কৃষ্ণই সহস্ৰ নাৰীৰ পতি হৈছিল। সংসাৰ ধৰ্ম পালন কৰিবলৈ অত্যাচাৰীসকলৰ বিৰুদ্ধে অস্ত্ৰ তুলি সংহাৰ কৰিছিল। জীৱনত ভোগ কৰাটো কোনো পাপ নহয়, কিন্তু সেই ভোগত আসক্ত হ'ব নালাগে আৰু ভোগৰ প্ৰতি লোভ ৰাখিব নালাগে। তেতিয়া ভোগৰ পৰা কৰ্মবন্ধৰ সৃষ্টি নহয় আৰু সাধক ভক্তই ভুক্তি আৰু মুক্তি উভয়কে লাভ কৰিব পাৰে। কিছুমান পণ্ডিতে কৃষ্ণৰ চৰিত্ৰত বহুগামিতাৰ দোষ থকা বুলি ক'ব খোজে। সেই সময়ৰ সমাজৰ যি পটভূমি আছিল, সেই পৰিৱেশত বহু নাৰী গমন কোনো পাপ বা অনৈতিক বুলি গণ্য কৰা হোৱা নাছিল। বিভিন্ন মাৰিমৰক, যুদ্ধ আদিৰ কাৰণে জনসংখ্যা অতি দ্ৰুতগতিত ক্ষয়প্ৰাপ্ত হৈছিল। সেয়ে জনসংখ্যা বৃদ্ধি কৰাটো সংসাৰী লোকৰ গুৰুত্বপূৰ্ণ দায়িত্ব আছিল আৰু তাক পুণ্য কাৰ্য বুলি গণ্য কৰা হৈছিল। তাৰ বাবে কামৰূপত উৎপত্তি হোৱা তন্ত্ৰযোগ বা শক্তি সাধনাত মৈথুন কাৰ্যক পবিত্ৰ জ্ঞান কৰি সাধনাৰ অন্তৰ্গত কৰা হৈছিল। শক্তি সাধনাৰ পাঁচবিধ প্ৰধান উপকৰণ মৎস্য, মদ্য, মাংস, মুদ্ৰা আৰু মৈথুন। সিয়ে লোক সমাজত সন্তান জন্ম দিব নোৱাৰা দম্পতীক মাংগলিক কাৰ্যত যোগদান কৰিবলৈ নিদিছিল। ইয়াৰ অৰ্থ আছিল সন্তান জন্ম দিয়াৰ প্ৰতি উৎসাহ দিয়া। কোনো পুৰুষৰ সন্তান জন্ম দিয়াৰ ক্ষমতা নাথাকিলে আন পুৰুষৰ বীৰ্য ধাৰণ কৰি সন্তান জন্ম দিয়াটো নিয়ম আছিল, যাক ক্ষেত্ৰজ সন্তান বোলে। বৰ্তমান উন্নত চিকিৎসা পদ্ধতিৰে আন পুৰুষৰ বীৰ্যৰে একেই লাখ লাখ ক্ষেত্ৰজ সন্তান জন্ম হৈ আছে। এয়া কোনো গৰ্হিত কাম নহয়। এইদৰে কৃষ্ণৰ সৈতে ক্ৰীড়া কৰি এটা সময়ত গোপীসকল ভাগৰি পৰিল। তাৰ লগে লগে বিমোহিত হৈ নিজৰ বেশভূষা আৰু অলংকাৰৰ প্ৰতিও তেওঁলোক উদাসীন হ'ল। কেশৱৰ এই ৰাসকেলি চাবলৈ আকাশমাৰ্গত আহি দেৱতাসকলে ভিৰ কৰিলে। তাৰ পৰা তেওঁলোকে এই দৃশ্য চাই বিমানতে ঢলি পৰিল। চন্দ্ৰৰ গতিও যেন আটবাটতে স্তব্ধ হৈ পৰিল। এইদৰে কৃষ্ণই ভক্তৰ মনোবাঞ্ছা পূৰণ কৰিবলৈ গোপীসকলৰ সৈতে ৰমণ কৰিলে। কৃষ্ণ হৈছে পূৰ্ণ কাম হৰি, তেওঁৰ বাবে পৰদাৰ গমনৰ কোনো প্ৰয়োজন নাই। ভকতৰ পদে আপুনি হৰি, ক্ৰীড়িলা ৰংগে নৰদেহ ধৰি।
অধ্যায়টিৰ শেষত এই প্ৰশ্ন উত্থাপিত হৈছে, যদি হৰি পূৰ্ণ কাম তেন্তে তেওঁ পৰনাৰীৰ সৈতে ৰমণ কৰাৰ প্ৰয়োজন কি? হুৱন্ত যদি হৰি পূৰ্ণ কাম কৰিলা কেনে গৰিহিত কাম? ঈশ্বৰৰ প্ৰয়োজন নহ'লেও ভক্তৰ প্ৰয়োজন থাকে, সেয়ে ভক্তৰ মনোবাঞ্ছা পূৰণ কৰিবলৈ ঈশ্বৰে সমাজৰ দৃষ্টিত গৰিহিত বুলি ভবা কামো কৰিব লগা হয়। সেয়ে সাধাৰণ মানুহক এই কাৰ্যৰ অনুসৰণ কৰিবলৈ শংকৰদেৱে মানা কৰিছে। এইদৰে ৰুদ্ৰক দেখি বিষ খাই আনে সিজন যেন মৰি যায় প্ৰাণে। সেইকাৰণে ৰাসক্ৰীড়া অধ্যায়ৰ মূল প্ৰতিপাদ্য বিষয় হৈছে দৈহিক প্ৰেমৰ চেতনাৰেও ঈশ্বৰৰ আৰাধনা কৰিব পাৰি, কিন্তু পৰৱৰ্তী কালত সেই চেতনাক উন্নত কৰি নিষ্কাম ভক্তি বা প্ৰেমলৈ উন্নত কৰিব পাৰিব লাগিব। লোভ মোহ গৰ্ব অহংকাৰ ঈৰ্ষা অসূয়া আদি মলিনতাবোৰ পৰিহাৰ কৰিব পাৰিলে ভক্তৰ চেতনা বিশুদ্ধ হয়, তেতিয়া গোপীসকলৰ দৰে যৌন চেতনাও বিশুদ্ধ হয়। সেই বিশুদ্ধ চেতনাৰেহে পৰমপদ লাভ কৰিব পাৰি, সাংসাৰিক জীৱনতো সফল হ'ব পাৰি। কিন্তু সাধাৰণ মানুহে লোভ মোহ আদিৰ প্ৰলোভনত প্ৰকৃত পথ পাহৰি আটবাটতে মায়াত বন্দী হৈ ৰয়। ক্ষণস্থায়ী এই শৰীৰটোৰ মায়াত আবদ্ধ নহৈ ঐকান্তিক আৰু নিষ্কাম ভক্তিৰ পথত আগুৱাবলৈ নিৰন্তৰ প্ৰয়াস কৰিব লাগে। যৌন ইচ্ছাক জয় কৰাৰ অৰ্থ এইটো নহয় যে ব্যক্তিগৰাকীয়ে বিভিন্ন উপায় অৱলম্বন কৰি মন আৰু শৰীৰৰ পৰা যৌন চেতনাক নাইকিয়া কৰিব। ইয়াৰ অৰ্থ হৈছে ইয়াৰ আসক্তিৰ পৰা মুক্তি লাভ কৰা। সংসাৰী মানুহৰ তিনিটা বিষয়ৰ প্ৰতি সৰ্বাধিক আসক্তি থাকে, সেয়া হ'ল ধন, যৌনতা আৰু সম্পৰ্ক। সেয়ে পতি বা পত্নীয়ে আনৰ লগত সম্পৰ্ক কৰা বুলি জানিলে কিছুমানে প্ৰবল মনোকষ্ট পায়, আনকো মাৰে নিজেও মৰে। যোনে কাম জয় কৰিব পাৰে তেওঁ এই কষ্ট নাপায়, কাৰণ তেওঁ জানে ই ভোক পিয়াহ লগাৰ দৰে এটা শৰীৰৰ অনুভূতিহে। এই অনুভূতিৰ প্ৰকৃত উদ্দেশ্য হৈছে সন্তান জন্ম দিয়া। যেনেদৰে পেটৰ ভোকৰ প্ৰকৃত উদ্দেশ্য হৈছে শৰীৰটোক সুস্থ কৰি ৰখা, ইয়াক সহজভাৱে গ্ৰহণ কৰাৰ ক্ষমতা জন্মিলে মানুহে ইয়াক জয় কৰিব পাৰে বা ইয়াৰ পৰা মুক্তি লাভ কৰিব পাৰে। ভক্তই যিমানে বিষয়ৰ পৰা মুক্তি পায় সিমানে ঈশ্বৰৰ ওচৰ পায়। সেয়েহে কবিয়ে কৈছে, শৃংগাৰ ৰসে আছে যাৰ ৰতি, আক শুনি হৌক নিৰ্মলমতি। বহুতে ভাবে এইবোৰ ঈশ্বৰৰ কাম আমাৰ নহয়, এই কথা শুদ্ধ নহয়। সকলো সংসাৰী মানুহৰ ক্ষেত্ৰতে ৰাসক্ৰীড়াৰ তাৎপৰ্য প্ৰযোজ্য হয়। প্ৰকৃত অৰ্থ উপলব্ধি কৰি নিজৰ জীৱনকো পবিত্ৰতাৰ দিশে আগবঢ়াই নিয়াটোহে ইয়াৰ প্ৰকৃত উদ্দেশ্য। সংসাৰৰ নিয়ম শৃংখলা বজাই ৰখা প্ৰতিজন মানুহৰে কৰ্তব্য, সেয়ে এই সাধন কৰিবলৈ কৃষ্ণৰ দৰে বহু নাৰীৰ ওচৰলৈ যোৱাৰ প্ৰয়োজন নাই, অথবা গোপীসকলৰ দৰে পৰপুৰুষৰ ওচৰলৈ যোৱাৰ সকাম নাই। নিজৰ সংসাৰতে নিজৰ বুলি ভবা পতি পত্নী অথবা প্ৰেমিক প্ৰেমিকাৰ ক্ষেত্ৰতে যদি এই সফলতা লাভ কৰিব পাৰে তেন্তে তেওঁৰ ঈশ্বৰ প্ৰাপ্তি ঘটে। এই নিষ্কাম প্ৰেমৰ সাধনা কঠিন যদিও অসাধ্য নহয়।